নমস্কাৰ, স্বাগতম জনাইছোঁ মই আপোনালোকক মোৰ আজি ভিডিঅ'টোলৈ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই চিলাইটো। এইটো বহুত সহজ হয়, আপুনি টেবুল ক্লথত কৰিব পাৰে, চাদৰ মেখেলাত কৰিব পাৰে। চ' মই আপোনালোকক আজি এই চিলাইটো দেখাম। সকলোকতো প্ৰথমে মই ধুনীয়াকৈ আঁকি ল'ম ফুলপাহি। এতিয়া ফুলপাহিৰ যিকোনো এটা পাহিৰ এটা মূৰৰ পৰা আপুনি বেজীটো উলিয়াই আনিব বাহিৰলৈ। তাৰপিছত আপুনি ইটো মূৰৰ পৰা আৰম্ভ কৰি একেবাৰে ওপৰলৈকে এনেকৈ চিলাব, যেনেকৈ ভিডিঅ'টো দেখাইছোঁ ঠিক তেনেদৰে। আৰু মন কৰিব মই সূতাডাল বাহিৰৰ ফালে ৰাখিছোঁ। তাৰপিছত বেজীটো তললৈ লৈ আনিলেই হ'ল আৰু। এতিয়া আগৰ সূতাডালতকৈ অলপমান ভিতৰত এটা মূৰৰ পৰা বেজীটো আপুনি উলিয়াই আনিব, যেনেকৈ দেখাইছোঁ ঠিক তেনেদৰে। তাৰপিছত ইটো মূৰৰ পৰা একেবাৰে মূৰলৈকে চিলাব, যেনেকৈ মই ভিডিঅ'টোত দেখাইছোঁ ঠিক তেনেদৰে। এই সূতাডাল আগৰ সূতাডালতকৈ তলত হ'ব। তাৰপিছত ধুনীয়াকৈ টানি দিব আৰু বেজীটো তললৈ লৈ আনিলেই হ'ল আৰু। তাৰপিছত আকৌ সেই একেই কৰিব লাগিব, আগৰ সূতাডালতকৈ অলপমান ভিতৰৰ পৰা বেজীটো বাহিৰলৈ লৈ আনিব। তাৰপিছত ইটো মূৰৰ পৰা একেবাৰে ওপৰলৈকে আপুনি চিলাব। এই সূতাডাল আপোনাৰ আগৰ সূতাডালতকৈ তলত পৰিব, তাৰপিছত বেজীটো তললৈ লৈ আনিলে হ'ল আৰু। তেনেকৈ আপুনি যিমান মন যায় ভৰ্তি কৰিব পাৰে। প্ৰতি পাহি অকল তিনিবাৰকৈহে এনেকৈ চিলাম, আপুনি চাৰিবাৰ পাঁচবাৰো চিলাব পাৰে। যিমান ভৰ্তি কৰিব মন আছে সেইটো আপোনাৰ ওপৰত কথা। তাৰপিছত মই দেখাম নেক্সট ষ্টেপটো কি হয়। চিলাই কৰি থাকোঁতে দেখি যে পৰুৱা এটা ক'ৰ পৰা জানো আহিছে। বাট এনিৱেজ, এতিয়া আপুনি কি কৰিব, এনেকৈয়ে গোটেই ফুলপাহি মূৰটো ভৰ্তি কৰি ল'ব। হৈ গ'ল ফুলপাহি ভিতৰখিনি কৰিবলৈ সেই আঁচকেইডাল যেনেকৈ আপোনাৰ দেখি আছে, আপুনি সেই আঁচকেইডালৰ ওপৰে ওপৰে আপুনি চিলাই গ'লেই হ'ল আৰু। ফুলটো মূৰৰ পৰা একেবাৰে মাজলৈকে চিলাব, মাজৰ পৰা আকৌ ফুলটো মূৰলৈকে চিলাব, আকৌ আপোনাৰ ফুলটো মূৰৰ পৰা আকৌ মাজলৈ চিলাব, তেনেকৈ কৰি গ'লেই হ'ল আৰু। চ' এতিয়া মই শেষৰ পাহি ফুলো কমপ্লিট কৰিলোঁ। তাৰপিছত আপুনি এনেকৈয়ে ৰাখিব পাৰে, কিন্তু মই কি কৰিম, বেলেগ এটা ৰঙৰ গুলি ল'ম। ইয়াত মই হালধীয়া ৰঙৰ গুলি একেবাৰে দুপাহি ফুলৰ মাজৰ পৰা বেজীটো বাহিৰলৈ উলিয়াই নিম, যেনেকৈ আপুনি দেখিছে ঠিক তেনেদৰে। তাৰপিছত আপুনি বেজীটোৰ চাৰিওকাষে সূতাডাল দুপাক ঘূৰাব, যেনেকৈ ভিডিঅ'টোত দেখাইছোঁ ঠিক তেনেদৰে। এয়া মই এপাক ঘূৰালোঁ, তাৰপিছত মই আকৌ নেক্সট পাক ঘূৰাম। এতিয়া আপুনি ধুনীয়াকৈ বেজীটো তললৈ লৈ গ'লেই হ'ল আৰু। আৰু জোখটো আপুনি নিজেই হিচাপ কৰি ল'ব কিমানটো জোখলৈকে আপুনি কৰিব বিচাৰে। এয়া মই ফুলৰ ৰেণু বনাই আছোঁ এতিয়া। চাওক ধুনীয়াকৈ টানি দিম, এতিয়া ধুনীয়াকৈ ওপৰত এটা টোপ বনি গৈছে দেখিছে ঠিক তেনেদৰে। তাৰপিছত আকৌ সেই ৰেণুডালৰ ছাইডেদি মই ধুনীয়াকৈ বেজীটো বাহিৰলৈ উলিয়াই আনিম। তাৰপিছত আকৌ বেজীটোৰ ছাইডত দুপাক সূতা মই সূতাডাল ঘূৰাম, এপাক দুপাক। আগৰ ৰেণুডালতকৈ অকণমান চুটি কৰি পিনে এতিয়া মই বেজীটো তললৈ সোমাই দিম। তাৰপিছত ধুনীয়াকৈ সূতাডাল টানি দিলেই হ'ল আৰু। তাৰপিছত সেই পাহিটোতে মই আৰু এডাল ধুনীয়াকৈ ৰেণু বনাই ল'ম। আৰু ইয়াতে মই এটা টিপছ আপোনাক শিকাই দিছোঁ, মানে কি জানে, আপুনি যিমান দীঘল ৰেণুডাল বনাব বিচাৰিছে সেই হিচাপত আপুনি বেজীটো নিজে টানি ধৰিলেই হ'ল আৰু। এতিয়া মই আপোনালোকক দেখাম, চাব দেই। প্ৰথমতে বেজীটোৰ ছাইডত দুপাক ঘূৰাই ল'ম, তাৰপিছত মই বেজীটো জোখটো দেখিছে যিমানটো দূৰত সোমাব বিচাৰিছোঁ সেইটো মই বেজীটোৰ জোখত ধুনীয়াকৈ নিজে টানি পিনে জোখটোত লৈ লৈছোঁ। তাৰপিছত ধুনীয়াকৈ বেজীটো তললৈ লৈ গৈ পিনে এনেকৈ সূতাডাল টানি দিলে হ'ল আৰু। তেন্তে এই পাহি সম্পূৰ্ণ হ'ল। এতিয়া মই নেক্সট পাহিও সেই আগৰ দৰেই কৰিম, যেনেকৈ প্ৰথম পাহি কৰিছিলোঁ তেনেকৈ আপুনি গোটেই কেইপাহি ফুল ধুনীয়াকৈ ৰেণুবিলাক বনাই ল'ব লাগিব। প্ৰথমতে আপোনাৰ মাজত এডাল ডাঙৰ দিব আৰু ছাইডত দুডাল সৰু, যেনেকৈ দেখাইছোঁ ঠিক তেনেদৰেই। চাওক মই গোটেই পাহ ফুল
ধুনিয়াকৈ কৰি ললো। এতিয়া মাজৰ অংশখিনি দেখিছে, মাজৰ অংশখিনিত মই এটা চুমকি লগাম, ইয়াত মই সেউজীয়া ৰঙৰ এটা চুমকি লগাম, এইটো চুমকি যে দেখিছে সেইটো, সেইটো কাৰণে আপুনি কি কৰিব লাগিব, এটা ছাইডৰ পৰা বেজীটো বাহিৰলৈ উলিয়াই আনিব একেবাৰে মাজ ভাগত, ঠিক আছে। তাৰপিছত আপুনি চুমকিটো সুমুৱাই দিব বেজীটোৰে, এতিয়া চুমকিটো পাতি দিব একেবাৰে সোঁ মাজত। মই চুমকি চিলোৱাৰ নিয়মটো এইটো কাৰণেই শিকাইছোঁ, বেলেগ বেলেগ ধৰণৰ চুমকি আপুনি বেলেগ বেলেগ ধৰণে চিলাব লাগে। এতিয়া আপুনি বেজীটো ইটো ছাইডৰ পৰা উলিয়াই দিব, তাৰপিছত আকৌ সেই ছাইডটোৰ পৰা আপুনি বেজীটো উলিয়াই আনিব, তাৰপিছত আকৌ সোঁমাজেদি চুমকিটো ৰেডি বেজীটো তললৈ লৈ যাব, তেতিয়াহে আপোনাৰ বেজী ধুনীয়াকৈ চুমকিটো টাইট হ'ব। যেনেকৈ মণি লগালে অকণ ডিফাৰেণ্ট হয়। তেন্তে আজিৰ চিলাইটো আছিলে এইটোৱে। যদি আজিৰ চিলাইটো চাই ভাল লাগিলে এটা লাইক নিশ্চয় দিব, আৰু যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আপোনালোকক পুনৰ লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন বাই বাই, টেক কেয়াৰ।